ৰিপন বৰা কেণ্ডিডেট হিচাপে বা ৰাজ্যসভাৰ কেণ্ডিডেট হ'ব এইটো ইউ ডি এফে মেইনলি প্ৰপ'জ কৰিছে আৰু ইউ ডি এফৰ মতে মতে হৈছে বস্তুটো যদিও আমাৰ কেণ্ডিডেট যদিও কংগ্ৰেছৰ কেণ্ডিডেট কিন্তু কথাটো হৈছে এনেকুৱা যে কেণ্ডিডেট যেতিয়া কৰিছে আৰু তেতিয়া ৰিপন বৰাৰ পৰা টকা লৈছে কিমান লৈছে চাওক এইটো আমি এনে অফিচিয়েলি আমি কোনো কাগজ দেখাব নোৱাৰি কিন্তু মই দায়িত্ব দায়িত্ব সহকাৰে কৈছোঁ আৰু হয়তোবা মই ওপৰত সিহঁতে কিবা ক'ব পাৰি কিন্তু কোনো ভিজুৱেল নাই বা কোনো হেৰিয়ে নাই কিন্তু এক কোটি ষাঠি লক্ষ টকা লৈছে সিহঁতে একদম ক্লিয়াৰ কথা তাৰপিছতে ইপিনে যেতিয়া সিহঁতৰ মানে কেণ্ডিডেট হৈ গ'ল যেতিয়া কম্পিটিশ্যন ষ্টাৰ্ট হৈ গ'ল তেতিয়া মুখ্যমন্ত্ৰীৰ ফালৰ পৰা ল'লে আৰু একদম কিমান টকা লৈছে আপোনালোকে যেনে বিৰাট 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 শংকৰ টকা লৈছে এইটো কাৰণে কৈছোঁ যে ইউ ডি এফৰ দোকানটো লাইকে বজাৰৰ নিচিনা বজাৰত গ'লে আপোনাৰ যেনেকুৱা আপোনাৰ হেৰিয়ে পায় চব্জি পায় মাছ পায় মাংস পায় আলু পায় পিঁয়াজ পায় লাইক দিয়া তেনেকৈ হৈছে আৰু যে ইউ ডি এফৰ এতিয়া বজাৰৰ নিচিনা বজাৰৰ নিচিনা আৰু বজাৰৰ পৰা আপুনি গোটেই বস্তু আপুনি কিনিব পাৰিব আপুনি আমি দায়িত্ব সহকাৰে কৈছোঁ আপোনাক যে এঘাৰৰ আপোনাৰ ৰাজ্যসভা ইলেকশ্যন আপোনাৰ চৈধ্য ৰাজ্যসভা ইলেকশ্যন এই ৰাতি ৰাতি মইতো চাইছোঁ বস্তু গোটেই গোটেই বস্তুটো আমি পৰ্যালোচনা কৰিছিলোঁ যে ৰাতি মানে এউ ডি এফৰ যিখিনি বিধায়ক আছে সিহঁতৰ দৰ্জা খোলা থাকে যে না আমাৰ লগত আহিব কণ্টেক্ট কৰিব লাইকে বজাৰৰ নিচিনা যে আমাৰ কিনি লৈ যাব আৰু পঞ্চাছ লাখ ষাঠি লাখ এনেকৈ এমাউণ্ট দি কিনিছে মই চকুৰ সমত মই চকুৰ সন্মুখত মই দেখিছোঁ সেইটো কাৰণে এই যে ইউ ডি এফৰ বজাৰটো যিটো আজিৰ পৰা নহয় এইটো প্ৰথমৰ পৰা টু থাউজেণ্ড ছিক্সত যেতিয়া ষ্টাৰ্ট হৈছে কিছুদিনৰ পিছতে এইটো ষ্টাৰ্ট হৈছে এইটো মুখ্যমন্ত্ৰীটো ক'লে আৰু এউ ডি এফৰ এইটো ভিজুৱেল আছে যে সদায় আমাৰ ইউ ডি এফৰ দুজন পাঁচজন তিনিজন এম এল এ আমাক সাহায্য কৰে এইটোতো অপেনলি অ'পেনলি কৈছে মুখ্যমন্ত্ৰী দীপন বৰাক কেণ্ডিডেট যেতিয়া এউ ডি এফে বনাইছে এউ ডি এফে টকাটো দাবী কৰিছে আৰু যে আমি কেণ্ডিডেট বনাইছোঁ আমি টকা দিছে মানে কি কেণ্ডিডেটৰ কাৰণে টকা দিছে এইটো আমি স্বীকাৰ কৰিছো কেণ্ডিডেটৰ কাৰণে দিছে আৰু আপুনি আমাৰ ভোট দিব আপুনি ইটো দলৰ হয় আপুনি বিজেপিৰ হয় আমাক কংগ্ৰেছৰ দিব ইটোৱে হৰ্চেটিং নহয় সিহঁতে কেণ্ডিডেট খাৰা কৰিছে কেণ্ডিডেট যেতিয়া কৈছে যে আপোনালোকে আপোনালোকে কেণ্ডিডেটৰ কাৰণে পইচা লৈছে যে আপোনাক কেণ্ডিডেট আমি বনাম

দুইজনে ওৱান লিখিছে দুইজনে ছিগি পেলাই পেলাইছে কোনোবা ফুল আঁকিছে পাইছে নেকি আপোনালোকে যেতিয়া কাউণ্টিং কৰিছে পাইছে নেকি মানে কি কথাটো হৈছে কি আমি আছোঁ আমি আছিলোঁ আমি আছিলোঁ গোটেই জানেই আৰু কেনেকৈ কেনেকৈ দুইটা ৰিজাল্ট ওলাইছে এটা ওৱান আমি ওলাই দিছোঁ আৰু আৰু এজন যাদৱ স্বৰ্গীয়াৰী আমাৰ ছাটে যিটো ক'লে যাদৱ স্বৰ্গীয়াৰীৰ তলতে ষ্ট্ৰেইট লাইনটো দি দিছে এইটো ৰিজেক্ট হ'ব লাগে কিন্তু লাষ্ট মিনিট এইটো ৰিজেক্ট হোৱা নাই ইটো কাৰণে আমি কোনো তেওঁৰ কোনো ব্যৱস্থা ল'ব পৰা নাই এইটো কাৰণে এই বস্তুটো ক্লিয়াৰ হৈ গৈছে আৰু মুখ্যমন্ত্ৰী কি কৰিলে দহটা বজাত এটা ব্লেইম ওলাই দিলে পিছতে এউ ডি এফৰ গাড়ী যেতিয়া গ'লে গ'লে আৰু গোটেই হাত হাত এটা একদম ব্লাইণ্ড ছিৰিয়েলি সিহঁতে বিজেপিত ভোটটো মাৰিলে